Hello guys, welcome to my first ever mini vlog. আজি ফাইনালি মই মোৰ অকণমানি ব্লগটোত ভইচ দিব ট্ৰাই কৰিছোঁ। আশা কৰোঁ আপোনালোকে চাব। ঘৰত বৰ লাগিছিল, ভাবিছিলোঁ অলপ ওলাই যাওঁ। প্ৰথমতে আমি হাবত গৈছিলোঁ, তৃষা, মই, মোৰ আৰু হাজবেণ্ড। হাবত আমি সৰু সুৰা দুই এটা বস্তু কিনিলোঁ। তাতে ফুড ছেকশ্যনত বহুত বস্তু আছে। তৃষা আৰু মোৰতো চব উঠাই ল'ব মন গৈছিলে। মই মাখানা ল'লোঁ আৰু লগতে পানী পুৰিৰ এটা পেকেট আৰু দুই এটা কিবা কিবি বস্তু। তাৰপিছত ভাবিলোঁ বহুত গৰম, আমি ভাবিলোঁ সোণাপুৰৰ ফালে ওলাই যাওঁ। মোৰ একচুৱেলি চন্দ্ৰপুৰৰ ফালে যাব মন আছিলে, কিন্তু উপায় নাই, দুপৰীয়া হৈ গ'ল। এতিয়া আৰু চন্দ্ৰপুৰৰ ফালে গ'লে আমি একো খাব নাপাম, সেইকাৰণে আমি ডাইৰেক্ট সোণাপুৰৰ ধাবাত আহিলোঁ। ভাবিলোঁ ব্ৰহ্মপুত্ৰ ৰিজৰ্টত যাওঁ, তাৰে এণ্ট্ৰেঞ্চটোতো বহুত ধুনীয়া লাগিছে। আমি সোমালোঁ, বহুত ওপৰত উঠিব লাগে। গছ গছনিৰ মাজত মনটো এনেই ভাল লাগি যায়, নহয়নে? ইমান ধুনীয়া, চাওকচোন। ইয়াতে এটা বহুত ধুনীয়া হাতী আছে, ইমান কিউট। আৰু ইয়াতে বহুত এক্টিভিটি কৰিব পাৰি, ব'টিং কৰিব পাৰি, ছুইমিং পুল আছে, শ্বুটিং আৰু বহুত সৰু বাচ্ছাৰ কাৰণে খেলা আছে। লগতে আমি ডাইৰেক্ট লাঞ্চ কৰিবৰ কাৰণে আহিলোঁ। ইয়াতে লাঞ্চ বহুত য়ামি আছিলে আৰু বহুত ৰিজনেবলো হয়। চাওকচোন, ঘৰত মানি প্লাণ্টবোৰ এনেকুৱা নহয়, ইয়াতে ইমান ধুনীয়াকৈ হৈ থাকে। মোৰ হাজবেণ্ডে লগতে শ্বুটিঙো কৰিলে। অহাৰ সময়ত আমি হাতীটোক আকৌ লগ পালোঁ। খোৱা বোৱা হ'ল, আমি ভাবিলোঁ অলপ ফুৰি চাকি আমি এতিয়া ঘৰলৈ যাওঁ। বাগানৰ মাজে মাজে আমি এনেকৈ শ্বৰ্টকাট এটা দি গণেশগুৰি ওলালোহি, নাৰেংগী হৈ কিনে। আছিলোঁ ইমানেই। থেংক ইউ ফৰ ৱাচিং।